আপোনালোকৰ বাৰু ৰেচন কাৰ্ড আছেনে নাই প্ৰথমেই কমেণ্ট কৰি জনাওকচোন যদি আপোনালোকৰ ৰেচন কাৰ্ড আছে তেনেহ'লে আপোনালোকৰ বাবে এটা খুব বেয়া খবৰ ত' বধনি অকল যোৱাকালি মই বাতৰি চাই থাকোঁতে দেখা পালোঁ যে তাত বাতৰিত মানে দেখাইছে যে ৰেচন কাৰ্ড হৈ যাব বন্ধ তাৰপিছত মোৰ বাতৰিটো চালোঁ যে হয় কি হৈছে কি নাই হোৱা তাৰপিছত দেখা পালোঁ যে সঁচাকৈয়ে ঘোষণা কৰিছে যে ৰেচন বন্ধ হ'ব এই নৱেম্বৰ মাহৰে পৰা তো ৰেচন বন্ধ মানে কি আৰু ৰেচন কাৰ্ড বন্ধ তো ৰেচন দিয়াটো বন্ধ কৰিলে ৰেচন কাৰ্ডখন থাকিনো কি লাভডাল হ'ব একোতো লাভ নহ'ব তো বন্ধু বান্ধৱীসকল মই আজি ইয়াৰ বিষয়তে ক'ম যে সঁচাকৈয়ে ৰেচন কাৰ্ড বন্ধ হ'ব নেকি বা নিউজসমূহত যে দেখাই আছে সেইটো আচলতে কি হয় ইয়াৰ ওপৰতে মই আজি ক'ম গতিকে মই শ্ৰীপাঞ্জিকৈ আপোনালোকে চাই আছে আপোন নিউজ আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' তো বন্ধু নীসকল ভিডিঅ'টোৰ আৰম্ভণিতেই চেনেলটো যেতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে কমেণ্ট কৰি জনাওক যে আপোনালোকৰ ৰেচন কাৰ্ড আছেনে নাই ছাবস্ক্ৰাইব একেবাৰে ফ্ৰী হৈ ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব তো বন্ধুকল একদম বাতৰিত পূৰা ফালি আছে যে নৱেম্বৰ মাহৰ পৰা ৰেচন দিয়াটো বন্ধ কৰিব চৰকাৰে আৰু ৰেচন কাৰ্ড বন্ধ হৈ যাব তো বন্ধু বান্ধৱীসকল কথাটো শুনিবলৈ মানে অলপ সত্য যেনো লাগে ৰেচন বন্ধ হ'ব মানে কি ৰেচন কাৰ্ড বন্ধ হ'ব আৰু ৰেচন নৱেম্বৰ মাহৰ পৰা বাদ দিলে মানে ৰেচন কাৰ্ডখন থাকিতো কোনো কাম নাথাকিব নহয় জানো তো বন্ধু বান্ধৱীসকল আচলতে কথাটো হৈছে এনেকুৱা ধৰণৰ ল কৰোণা মহামাৰীৰ বাবে চৰকাৰে কি কৰিছিলে প্ৰত্যেকজন ব্যক্তিৰ প্ৰতি পাঁচ কেজিকৈ চাউল ফ্ৰীকৈ প্ৰদান কৰিছিলে যিটো নেকি গৰীব কল্যাণ যোজনাৰ অধীনত সেই পাঁচ কেজিকৈ চাউলটো কাৰ্ড থকা আৰু নথকা সকলোবোৰ মানুহকে প্ৰদান কৰিছিলে যিটো নেকি ৰেচন কাৰ্ডত অলৰেডি এজন ব্যক্তিৰ প্ৰতি পাঁচ কেজিকৈ পায় সেইটোতো পায়েই তাৰ উপৰিও আকৌ পাঁচ কেজিকৈ দিছিলে আপোনালোকেও চাগে পাইছিলে প্ৰত্যেক মাহে মাহে এজন ব্যক্তিৰ প্ৰতি দহ কেজিকৈ চাউল ত' বন্ধু বান্ধৱীসকল সেই যি নেকি এক্সট্ৰাকৈ পাঁচ কেজিকৈ চাউল দিয়া হৈছিলে সেই পাঁচ কেজিকৈ দিয়া যিটো আঁচনি আছিলে সেই আঁচনিটো নৱেম্বৰ মাহৰ পৰা বন্ধ কৰিছে বাকী যি নেকি ৰেচন কাৰ্ডৰ লগত পাঁচ কেজিকৈ চাউল প্ৰদান কৰে সেইটো পায়েই থাকিব মানে ৰেচন কাৰ্ড বন্ধ নহয় বাকী যিসকলে নেকি ধৰি লওক বাতৰি পৰিৱেশন কৰি আছে যে নৱেম্বৰ মাহৰ পৰা ৰেচন বন্ধ হৈ যাব ৰেচন কাৰ্ড বন্ধ হৈ যাব একচুৱেলি তেওঁলোকে মানে সম্পূৰ্ণ বাতৰিটো আপোনালোকক দেখুওৱা নাই যিটো নেকি ডাইৰেক্ট ফৰৱাৰ্ড কথা হয় সেইটো আপোনালোকক জনোৱা নাই অকণমান ঘূৰাই পকাই আপোনালোকৰ মনত বিশৃংখল কৰি দিছে তো সেইটোৱেই কথাটো তো বৰ্ণনী কল আজিৰ ইনফৰ্মেশ্যনটো জানি কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব পুনৰ এনেধৰণৰ এটা ভিডিঅ'ত আপোনালোক সকলোকে লগ পোৱাৰ আশাৰে বৰ্তমান বিদায় মাগিছোঁ ধন্যবাদ জয় অসম